চেনেল লে স্বাগতম জানাই আজি ভিডিওটো মই আৰম্ভ কৰিবলৈ লৈছো আৰু আজি বহুত দিন হৈ গল মই ভিডিও বনোৱাই নাছিলু তাৰ কাৰণে ভাবিছো মই আজি এই ভিডিও এটা আৰম্ভ কৰো আৰু এতিয়া আছোহি আমি বৰ্তমান ডাক্তৰ ঘৰত দাঁতৰ ডাক্তৰ হলে মাঝে মাঝে আপোনালোকক আহি থাকিবলগীয়া হৈছে আৰু হেহে আমি মানে এতিয়া ইয়াতে আছোহি বাৰু Idale ego sirato. Idale utolu uthailo. Idale ego seta. Hey, blak. Blak sir. Sir, hello sir. Moyar poribesh to apnalko okon man medical or ekdom usorote ase. Etute sai sare. Sare etu room. আৰু এতিয়া আহি পায় গা পা ধুই লৈ আম কাটিবলে লৈছো লৈ আহিছিলো এতিয়া সব ইমান নিয়ম নিয়ম লৈ আহিছো এতিয়া কাটু আৰু খাও ইয়া ইয়া কথা খাই দেখো বুলা কি কি খাই আছে কই দিয়া মই খাই দেখো তুমি ইমান নিয়ম নিয়ম আম কিটা দেখিলে একদম ইয়াক খাই লওঁ আহোঁতে সৰু সৰু বস্তু কেইটামান আনিছিলোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ এইটো বেগ এনেকৈ মিক্সাৰ কৰিব পাৰি আৰু ইয়াতো এনেকৈ দীঘল বেগ এটাও আছে আৰু আনিলোঁ এটা গোলাপ জল আৰু এটা এইটো লেকমি ক্ৰীমটো আৰু আনিছোঁ এটা লিপষ্টিক এইটো খেয়ে ল'লে এইটো এটা টুপি এইটো আৰু এতিয়া বুলাকে মোক পুৰা ফটোশ্বুট কৰি আছে আৰু পজ দিবলৈ দেখুৱাই দিছে মই সেইমতে একদম দি আছোঁ আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ যদি চাই ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব